Hello friends, আশা কৰো আপোনালোক সকলোৰে ভাল। মই আজি বহু দিনৰ মূৰত আপোনালোকৰ বাবে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছো আৰু এই ভিডিঅ'টো জাপি ডিজাইনৰ এজোৰ ইয়াৰিঙৰ ওপৰত হ'ব। মাত্ৰ 10 মিনিট সময়ৰ ভিতৰত কেনেদৰে আপোনালোকে এজোৰ জাপি ডিজাইনৰ কাণফুলি বনাব পাৰে তাকে মই এই ভিডিঅ'ত আপোনালোকক দেখুৱাম। তো আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰো। তাৰ বাবে আমাক লাগিব কেঁচি, আঠা, এনেকুৱা অৰেঞ্জ কালাৰৰ কাপোৰ লৈ লৈছো। এইটুকুৰ হোৱাইট কালাৰৰ কাপোৰ অকমান ডাঠ হয় আৰু এইটুকুৰ আমাৰ ডাঠ কাগজ। বেজি এটা 1 টকা এটা লৈছো। এইটো পিছফালে লগোৱা ষ্টাড পিন হয় আৰু ৰেড কালাৰ চুমকি আৰু গ্ৰীন কালাৰৰ চুমকি আৰু এটা পেন। এই 1 টকাটোৰ সহায়ত মই এই তিনিটা সাৰ্কেল কৰি কাটি লৈছো। এতিয়া কাগজ দুখৰৰ ওপৰত এইটো অৰেঞ্জ কালাৰৰ কাপোৰটো মই আঠা দিলম। এনেকুৱাকৈ এতিয়া ইয়াৰ চাৰিওফালে আমি গ্ৰীন কালাৰৰ চুমকি দিম। আমাৰ চাৰিওফালৰ সাৰ্কেলটো কমপ্লিট হ'ল। এতিয়া মাজত এটা গ্ৰীন দিম। আৰু ইয়াৰ চাৰিওফালে ৰেড কালাৰৰ পাথৰ কেইটা খুৱাই দিম। ওপৰৰ কামখিনি হৈ গ'ল। এতিয়া ইয়াতে শুকুৱাৰ পিছত অকমান সময় লাগিব শুকাওতে। তাৰপিছত আমি পিছৰ ফালৰখিনি কৰিম। ফুলযোৰ শুকাই গৈছে। এতিয়া আমি পিছৰ ফালৰখিনি কৰিম। এইফালেও বেক সাইডে আমি প্ৰথমতে মাজত আঠা দিম। এই ষ্টাডটো ইয়াতে সমানকৈ মাজত বহুৱাই দিম। অকমান শুকুৱাৰ পিছত এই চাৰিওফালে আকৌ আঠা দি দিম। এতিয়া এই কাপোৰ হোৱাইট কালাৰ কাপোৰ দুখৰৰ মাজত আমি এটা বিন্ধা কৰি দিম। ইয়াতে সোমাই দিম। আঠাখিনি যাতে ভালকৈ লাগি যায় তাৰ কাৰণে আমি অকমান প্ৰেছ কৰি দিম আৰু আমাৰ কাণফুলি ৰেডি হৈ গ'ল। শুকুৱাৰ পিছত এজোৰ ধুনীয়া এজোৰ জাপি ডিজাইনৰ ইয়াৰিং হৈ যাব। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু যদি কিবা সুধিবলগীয়া থাকে আপোনালোকে কমেন্ট বক্সত মোক সুধিব পাৰে। মই তাৰ এনসাৰ দিবলৈ ট্ৰাই কৰিম।